ৰাস্তাৰ কাষৰ পৰা হঠাৎ এঞ্জেলৰ মাতখন ধমকি ৰ'ল তেওঁ অ সন্মুখত দেখোন এঞ্জেল তেওঁৰ যেন হেৰুৱা উশাহটো ঘূৰি আহিল চকু দুটা উজ্জ্বল হৈ পৰিল আৰু আপোনা আপুনি বহল হৈ গ'ল উঠৰ পৰিসৰ ক'ব নোৱাৰাগৈয়ে ৰাস্তাটো পাৰ হৈ পালেগৈ এঞ্জেলৰ কাষ এঞ্জেল এঞ্জেল পুতলা তুমি কাক মাতিছা মাকে আচৰিত হৈ সুধিলে পাপাক কিছু মুহূৰ্তৰ বাবে যেন ৰৈ গ'ল সময় তেখেতৰ দৰেই এঞ্জেলৰ মাকো শিল পৰা কবৰজনীৰ দৰে হৈ পৰিল কালত মাথো এটাই শব্দ বাজি উঠিল পাপাক পুতলা খঙেৰে চিঞৰি উঠিল এঞ্জেলৰ মা কিয় মা তুমি জানো নোকোৱা পাপাই মোক দূৰৰ পৰা চাই থাকে মোক বহুত মৰম কৰে মোক বস্তু দিবলৈ কাম কৰি আছে চাপাই মোলৈ মৌলৈ আহিছে হাতত প্ৰায় চাৰিটা নম্বৰ ওৱানৰ ফুল বটল লৈ আছিল তেওঁ এঞ্জেলৰ পৰা আঁতৰি থাকিবলগীয়া দিনকেইটাৰ যোগাৰ আছিলে ইতিমধ্যে ৱাইনশ্বপৰ ল'ৰাটোৱে এক কাৰ্টন গাড়ীত ভৰাইছিলে এঞ্জেলক হঠাতে দেখা পায় তেওঁ উৎসুকতাত পটলকেইটা গাড়ীত ভৰাবলৈ পাহৰি গ'ল আৰু এতিয়া সেয়া হৈ পৰিল ইঞ্জেলৰ মৌ পুনৰ দুয়ো অপ্ৰস্তুত কি কৰে মৌনতা ভাঙি তেওঁৱেই উত্তৰ দিলে নমস্কাৰ মই ৰূপক মান তাইক মানে এঞ্জেলক স্কুলত দেখা পাওঁ তাই বৰ মৰম লগাও নমস্কাৰ মই মাক আপোনাৰ বিষয়ে শুনো পাছে আজিহে দেখা হৈছে তাইৰ কথাবোৰৰ কাৰণে বেয়া নাপাব আপুনি আহিছোঁ এঞ্জেলৰ মাকে সেই অস্বাভাৱিক পৰিস্থিতিৰ পৰা হাত সাৰিবলৈ লৰালৰিকৈ আঁতৰিব বিচাৰিলে আৰু ৰূপকেও যদিও এঞ্জেলক ইমান ওচৰৰ পৰা পায় তাইৰ মুখত এজন পুৰুষৰ বাবে পৃথিৱীৰ সকলোতকৈ ধুনীয়া সম্বোধনটি শুনি তাইক বুকুৰ মাজত সোমোৱাই ল'বলৈ মন গৈছিল ৰূপকৰ তথাপি নিজৰ হাতত থকা বটলকেইটা লগতে নিচা শক্ত নিজৰ অৱস্থাৰে তাইৰ কাষ চাপিব নোখোজিলে তেওঁ আঁতৰিব খোজোতে ইঞ্জিলে আকৌ মাত লগালে পাপা মোক বিহুৰ কাপোৰ কিনি নিদিয়া চবকে পাপাই কিনি দিছে পুতলা তোমাক মই কিনি দিলোৱেই দেখোন বুলি ধমক দি লৈ যোৱাৰ দৰে লৈ গল মাকে ৰূপকক কিবা এক অনামি সিহৰণে চুই গ'ল তেওঁ নাই পৰা নিজক বাধা দিব আজি এইঞ্জেলে তেওঁক পৃথিৱীৰ আটাইতকৈ ডাঙৰ সুখ দিলে আৰু তেওঁৰ জীয়েকে বিচৰা এটা সাধাৰণ চোলা তেওঁক কিনি নিদিব নাই সেইটো হ'ব নোৱাৰে ৰূপক লৰালৰিকৈ গাড়ীখন লৈ বটলকেইটা থৈ টাউনৰ আটাইতকৈ ভাল দোকানখনত সোমাল সোমাই তেওঁৰ চকুত পৰিল এটা আকাশী ৰঙৰ পাৰ্টিৱেৰ ফ্ৰক দেখিয়েই তেওঁৰ চকুৰে ইঞ্জিলক সেই ফ্ৰকটোত কল্পনা কৰি পেলালে আৰু বেলেগ একো চাবৰ মন নগ'ল তেওঁৰ দৰদাম কৰি গম পালে পোন্ধৰশ টকা ফিক্স প্ৰাইচ পইচা দিবলৈ লৈ পাৰ্চটো উলিয়াই দেখে তাত মাত্ৰ পাঁচশ টকীয়া দুখনহে আছে আৰু খুচুৰা খুচুৰি যি আছে মিলালে এশ টকামান হ'ব কি নাই কি কৰিব তেওঁ আজি প্ৰথমবাৰৰ বাবে জীয়েকে কিবা এটা খুজিছে মিডিয়াটো সম্ভৱ হ'বই নোৱাৰে বেলেগ চাব নেকি নাই এইটোৱেই দিব তেওঁ